নমস্কাৰ মই আপোনালোকৰ সন্মুখত অনুপম চক্ৰৱৰ্তী আপোনালোকে চাই আছে টাইম ইট মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কৰ্মী ৰূপজ্যোতি কৰ্মীৰ জ্ঞানহীন ভৰা কথা আজি আপোনালোকে শুনিবলৈ পালে ৰূপজ্যোতি কৰ্মীৰ ৰাজনৈতিক যি তৈলমৰ্দন সেই তৈলমৰ্দনৰ কথা আপোনালোকে জানে কিন্তু তৈলমৰ্দনৰ সীমা থকা উচিত আৰু তৈলমৰ্দনৰ সীমা যেতিয়া অনুভৱ নকৰে কোনোবা এজনে তেতিয়া এন চি ই আৰ টি সম্পৰ্কত ডাঙৰ ডাঙৰ কথা কয় কোনোবা ৰাজনীতিকে যিটো ৰূপজ্যোতি কৰ্মীৰ ক্ষেত্ৰত হোৱা যেন আমাৰ অনুভৱ হয় মই ৰূপজ্যোতি কৰ্মীৰ যি বক্তব্য সেয়া আপোনালোকক খন্তেক সময়ৰ পাছত দেখুৱাম কিন্তু অসম আৰু অসমীয়াৰ কাৰণে দুৰ্ভাগ্যজনক কথা যে এতিয়া মোগল নোহোৱাকৈ আমি জানিব লাগিব লাচিতৰ ইতিহাস লাচিত বৰফুকনৰ ইতিহাস যদি আমি জানিব লাগে তেতিয়াহ'লে আমি মোগল নোহোৱাকৈ জানিব লাগিব এন চি আৰ টিয়ে মোগল সম্পৰ্কীয় বিষয় এতিয়া আঁতৰাই দিছে এইখন পৃথিৱীত যিমান পাৰি জ্ঞান ভাণ্ডাৰ বৃদ্ধি কৰা হৈছে এইখন পৃথিৱীত প্ৰতিটো দেশৰ জনগোষ্ঠী বিভিন্ন সম্প্ৰদায় সাঙুৰি জ্ঞান কেনেকৈ বৃদ্ধি কৰিব পাৰি তাৰ এক প্ৰচেষ্টা চলিছে আৰু এইখন ভাৰতবৰ্ষত হিন্দু আৰু মুছলিম কৰাৰ নামত এতিয়া মোগলৰ ইতিহাসকে মুচি পেলাবলৈ চেষ্টা কৰা হৈছে মানৱ সভ্যতাৰ বাবে ই এক ডাঙৰ ট্ৰেজেডি আমাৰ মতে কি সিদ্ধান্ত গ্ৰহণ কৰিছে পোনপ্ৰথমে মই আপোনালোকক স্ক্ৰীণত দেখুৱাই ল'ব বিচাৰিছোঁ এই ঘাতক সিদ্ধান্ত কি মোগল নোহোৱাকৈ কিদৰে জানিব বীৰলাচিতৰ ইতিহাস এই সিদ্ধান্ত আচলতে কি কেনেকৈ এই সিদ্ধান্ত ল'ব বিচাৰিছে এই সম্পৰ্কীয় বিতং কথা আপোনালোকৰ সন্মুখত আগে মই তুলি ল'ব বিচাৰিছোঁ তাৰপিছতে মই এই সম্পৰ্কীয় বিস্তৃত ব্যাখ্যা আগবঢ়াম কি কি আছে আমি যদি চাওঁ এই মুহূৰ্তত আমি দেখিম যে ৰাষ্ট্ৰীয় শৈক্ষিক অনুসন্ধান আৰু প্ৰশিক্ষণ পৰিষদ চমুকৈ এন চি আৰ টি আজব সিদ্ধান্ত লৈছে এন চি আৰ টিৰ পাঠ্যক্ৰমৰ পৰা আঁতৰাই দিলে মোগলৰ ইতিহাস আঁতৰাই দিয়াৰ লগে লগে উত্থাপন হৈছে বহু প্ৰশ্ন উত্থাপন হৈছে আৰু লাচিত বৰফুকনক লৈ এই প্ৰশ্ন বীৰ লাচিতৰ শৌৰ্য বীৰ্য কেনেদৰে অধ্যয়ন কৰিব ভাৰতবাসীয়ে কেনেকৈ জানিব যে মোগলৰ বিৰুদ্ধে ঔৰংজেবৰ বিৰুদ্ধে কেনেকৈ এই যুদ্ধ হৈছিল মোগলৰ সৈতে শৰাইঘাটৰ যুঁজত অৱতীৰ্ণ হৈছিল বীৰ লাচিত বৰফুকনে আমি সকলোৱে জানো যদি মোগলৰ ইতিহাস অধ্যয়ন কৰিব নালাগে তেন্তে ৰাইজে কেনেদৰে জানিব যে শৰাইঘাট ৰণ কি আছিল শৰাইঘাট ৰণ সন্দৰ্ভত কেনেকৈ জানিব মোগলৰ ইতিহাসৰ লগত ভাৰতবৰ্ষৰ আন বহু ৰাজবংশৰ ইতিহাস জড়িত আপোনালোকে সকলোৰে অৱগত আৰু সেই ৰাজবংশ সম্পৰ্কে যি বিৱৰণ যেনে ছত্ৰপতি শিৱাজীৰ বীৰত্বক জানিবলৈ আপুনি জানিব লাগিব মোগল সম্ৰাট ঔৰংজেবক শিৱাজীক যদি আপুনি জানিব লাগে আপুনি জানিব লাগিব ঔৰংজেবক শিখ ধৰ্মগুৰুৰ ত্যাগ জানিবলৈ ছাত্ৰ ছাত্ৰীয়ে জানিব লাগিব মোগলৰ ইতিহাস মন কৰিব এইখিনি কথা বীৰ লাচিতৰ বীৰত্বক উপলব্ধি কৰিবৰ বাবে জানিবই লাগিব মোগলৰ ইতিহাস যদি আপুনি নাজানে তেতিয়াহ'লে বীৰ লাচিত বৰফুকনে কি ত্যাগ কৰিছিল সেই কথা আপুনি নিশ্চিতভাৱে নাজানিব যদিহে মোগলৰ ইতিহাস নপঢ়ে তেন্তে কেনেদৰে শিক্ষাৰ্থীয়ে উপলব্ধি কৰিব ভাৰতীয় বীৰৰ শৌৰ্য ৰাষ্ট্ৰীয় শৈক্ষিক অনুসন্ধান আৰু প্ৰশিক্ষণ পৰিষদ চমুকৈ এন চি আৰ টিয়ে আজব সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এই সিদ্ধান্তক কেন্দ্ৰ কৰি ৰূপজ্যোতি কৰ্মীয়ে মন্তব্য দিছে এন চি আৰ টিয়ে মোগলক আঁতৰাই দিব লাগে মই পাৰিলেতো তাজমহলটোৱে ভাঙি দিলোহেঁতেন এনেধৰণে এইখন সমাজ ব্যৱস্থাত এনেধৰণৰ ৰাজনীতিকৰ জন্ম হ'বলৈ লৈছে যি মন যায় তাকেই ক'ব পাৰে ভোটৰ ব্যৱধানত জয়ী হোৱা এইসকল ৰাজনীতিকে যি মন যায় তাকেই ক'ব খোজে প্ৰিয় দৰ্শক আপুনি যদি এজন ভাল ভাৰতীয় আপুনি যদি এজন ভাল অসমীয়া তেতিয়াহ'লে এই ইতিহাস আঁতৰোৱাৰ যি চক্ৰান্ত সেই চক্ৰান্তৰ বিৰুদ্ধে আমি সকলোৱে মাত মাতিব লাগে এনে কি আজব কাৰবাৰ এটা কৰিছে মোগলক জানিবলৈ আপুনি লাচিতৰ ইতিহাস জানিব লাগিব আৰু লাচিতৰ ইতিহাস যদি আমি জানিব লাগে তেতিয়াহ'লে তাৰ লগত মোগলৰ ইতিহাস জড়িত আছে সেই কথাও আমি জানিব লাগিব পৰস্পৰে পৰস্পৰৰ মুদ্ৰাৰ ইপিঠি আৰু সিপিঠি
আমি লাচিত বৰফুকনৰ সহ্য বিজয়ৰ কথা কম যেতি আপোনাৰ লৰা বা সোৱালীজনে সুধিব তহতে যে লাচিত বৰফুকনৰ কৈ আছ মুমাই কটা গৰ লাচিত বৰফুকনৰ কথা কৈছ লাচিত বৰফুকন কি আপুনি কি উত্তৰ দিব আপুনি আপোনাৰ সন্তানক কি উত্তৰ দিব যে লাচিত বৰফুকন কোন আছিল তেতিয়া আপুনি কব লাগিব যে মুগলৰ সেই সময়ৰ মুগলৰ সেই যুঁজ লাচিত বৰফুকনৰ নেতৃত্বত হৈছিল অৰ্থাৎ মুগল নোহোৱাকৈ কিদৰে জানিব বি লাচিতৰ ইতিহাস কি এক আজব সিদ্ধান্ত কেনেধৰণে যে এই সিদ্ধান্ত গ্ৰহণ কৰে হিন্দুত্ব এই শব্দবিলাক সময়ে আমি কি আমাৰ ল'ৰা ছোৱালীক ভৌগোলিক ইতিহাস বুৰঞ্জীৰ ইতিহাসৰ যি সোণপৰীয়া সেই সময়বোৰৰ পৰা আঁতৰাই নিম নেকি ই এক ডাঙৰ প্ৰশ্ন ৰাজনীতিয়ে কোনো সমাজনীতিক ধ্বংস কৰিব নোৱাৰে ৰাজনীতিয়ে কোনো কাৰণতে আমাৰ ভৌগোলিক অৱস্থান বিচ্ছিন্ন কৰিব নোৱাৰে ৰাজনীতিয়ে আমাক সমাজ সংস্কাৰৰ কথা ক'ব লাগে ৰাজনীতিয়ে আমাৰ ইতিহাসলৈ মনত পেলাই দিব লাগে ৰাজনীতিয়ে আমাৰ ইতিহাসক উজ্জীৱিত কৰিব লাগে ইয়াৰ সলনি NCERTক ব্যৱহাৰ কৰি আজি লাচিত বৰফুকনৰ বিষয়ে আমাক জানিবলৈ কৈছে কিন্তু একে সময়তে কৈছে মোগলৰ ইতিহাস তোমালোকে পাহৰি যোৱা কাৰণ মোগল আমাক প্ৰয়োজন নাই আমাৰ মোগল আমি মোগলৰ বিষয়ে একো জানিব নালাগে আৰু তাকে দেখি ৰূপজ্যোতি কৰ্মী জঁপিয়াই পৰিল আৰু ৰূপজ্যোতি কৰ্মীয়ে ক'লে যে তাজমহলটোৱে পাৰিলে ভাঙি দিব লাগে কি এক কাৰবাৰ হাঁহিবই নে কান্দিবই নে কি এক মূৰ্খৰ পৃথিৱীত আমি বাস কৰিছোঁ এনে নেতা সেই নেতাই মৰিয়নিক চলাই আছে আপুনি ভাবিলে আচৰিত সেইবাবে কেতিয়াবা মই মাজে মাজে ৰূপজ্যোতি কৰ্মীক নিমন্ত্ৰণ জনাওঁ অলপ মুখামুখি আমি বহোঁ বুলি কেইটামান প্ৰশ্ন কৰোঁ বুলি আজিকালি ৰূপজ্যোতি কৰ্মী সাংবাদিকৰ মুখত মুখামুখি নাহে চেলেঞ্জ কেৱল বিভিন্নজনক বিভিন্ন চিঞৰ বাখৰ কৰি তেওঁ চেলেঞ্জ দিব পাৰে যি নহওক আহক চাওক ৰূপজ্যোতি কৰ্মীৰ পুৰাণ ৰূপজ্যোতি কৰ্মীৰ ইতিহাস বৰ্ণন আৰু এই বৰ্ণনা চাই আপুনি হাঁহক কান্দক আৰু কেতিয়াবা পাৰিলে নিজৰ কপালত দুচাপৰমান মাৰক যে এনেকুৱা ৰাজনীতিক লৈ বহি আছোঁ আমি শুনক মই আজি আদৰণি জনাম বিশেষভাৱে NCERTয়ে মোগলৰ যিটো প্ৰসংগ আজি 12th ষ্টেণ্ডাৰ্ডৰ কিতাপৰ পৰা মোগলৰ প্ৰসংগ আঁতৰাই দিয়াৰ প্ৰয়াস কৰিল এয়া প্ৰকৃতাৰ্থত আজিৰ পৰা মানে 75 বছৰৰ ভাৰতৰ স্বাধীনতা হোৱা সময়তে নিশ্চিতভাৱে হ'ব লাগিছিল আজি আমাৰ জগন্নাথ প্ৰভু মন্দিৰ মহাপ্ৰভু জগন্নাথ মন্দিৰ 1200 শতিকাত নিৰ্মাণ হৈছিল যদি আমি সেই সময়তে আমাৰ হিন্দু ৰজাই বা আমাৰ হিন্দুৰ যিসকল মিস্ত্ৰীয়ে বা হিন্দু সভ্যতাৰ লগত জড়িত লোকসকলে আমাৰ যদি 1200 শতিকাত যদি জগন্নাথ মহাপ্ৰভু জগন্নাথ মন্দিৰ নিৰ্মাণ কৰিবলৈ সক্ষম হৈছিল 1526 চনত মোগলৰ ইয়াত প্ৰৱেশ হৈছিল আৰু আহি পেলাই আমাক ইয়াত ইনভেডাৰ তেওঁলোকে আমাক দমন কৰিব আহিছিল আৰু সেই মোগলৰ কথা আমাৰ ল'ৰা ছোৱালী ভৱিষ্যত প্ৰজন্মই কেতিয়া পঢ়িব নালাগে আমাৰ পঢ়িব লাগে কাৰ আমাৰ বহু এনেধৰণৰ বীৰ আছে মহাবীৰ লাচিত বৰফুকনে হওক মহাবীৰ শিৱাজীয়ে হওক আজি আমি মহাবীৰৰ লগত তুলনা কৰিব লাগিব আজি পাটেল ডাঙৰীয়া হওক আজি এইসকলৰ বীৰসকলৰ ৰাণী ঝাঁচীবাই আমাক কনকলতা আইগৰাকীৰ কথা আমাৰ এই বীৰ বীৰাংগনাসকলৰ কথা আজি সতী হাদেনীৰ কথা আজি আমাৰ ভৱিষ্যত প্ৰজন্মই নিশ্চয় পঢ়াটো উচিত ইয়াক লৈ পেলাই আমি আদৰণি জনাইছোঁ NCERTক বৰ্তমান মাননীয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃত্বাধীন ভাৰতীয় জনতা পাৰ্টী আমাৰ চৰকাৰকো মই আদৰণি জনাইছোঁ আৰু বহুত বহুত হাত চাপৰিয়ে ধন্যবাদ জ্ঞাপন কৰিছোঁ যে এই মোগলৰ প্ৰসংগটো আঁতৰিল বহুত আগতে আঁতৰিব লাগিছিল মোগলৰ প্ৰসংগটো থাকিব লাগিব কিন্তু এটা শেষত থাকিব লাগিব মোগল আগ্ৰাসানী মোগল হৈ গ'ল ইনভেডাৰ মোগল হৈ গ'ল আমাক ধ্বংস কৰা এটা ষড়যন্ত্ৰমূলক এটা দল বা এটা চেতনা
ইয়াক আমি তলত রাখিব লাগিব, মোগলক আগস্থানত কেতিয়াও দিব নোৱাৰি, এয়া আগতে হ'ব লাগিছিল। আমাৰ বীৰ বীৰাংগনা, আমাৰ যিসকল আমাৰ ভাৰতবৰ্ষত জন্ম হৈছিল, আমাৰ অসমত জন্ম হৈছিল, এইসকলৰ বিষয়ে ভৱিষ্যত প্ৰজন্মে জনাটো উচিত আৰু ইয়াক আদৰণি জনাইছোঁ এন চি আৰ টিয়ে আজি।